আজিৰ প্ৰথম প্ৰশ্নটো হৈছে নেম ইণ্ডিয়াজ লংগেষ্ট চি ব্ৰীজ টু বি ইনগেটেড বাই পি এম মোদী ইন মুম্বাই অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা মুম্বাইত উদ্বোধন কৰা ভাৰতবৰ্ষৰ আটাইতকৈ দীঘলীয়া সাগৰীয়া ব্ৰীজখনৰ নাম কি ইয়াৰে সুন্দৰটো হ'ব অপশ্যন নম্বৰ এ অটল হেতু নেক্সট কুৱেশ্যন নেইম দ্য ছুপাৰফাষ্ট এক্সপ্ৰেছ ছাৰ্ভিচ ট্ৰেইন ইন'গেটেড বাই পি এম মোদী ইন অযোধ্যা অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা অযোধ্যাত উদ্বোধন কৰা ছুপাৰফাষ্ট এক্সপ্ৰেছ ট্ৰেইনখনৰ নাম কি ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নম্বৰ বি অমৃত ভাৰত নেক্সট কুৱেচন পি এম মোডী ইন'গেটেড এ ৰে'লৱে ষ্টেশ্যন ইন অযোধ্যা হোৱাট ইজ দ্য নেম অফ দ্য ষ্টেশ্যন অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা অযোধ্যাৰ এটা ৰেলৱে ষ্টেশ্যনৰ উদ্ধয়ন কৰা হৈছিলে আৰু সেই ষ্টেচনটোৰ নাম কি ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নম্বৰ বি অযোধ্যা ধাম ৰেলৱে ষ্টেশ্যন নেক্সট কুৱেশ্যন ৱেৰ ইজ দাভ ইণ্ডিয়াছ ফৰ ছাবমেৰিন টুৰিষ্ট প্ৰজেক্ট ইজ গয়িং টু লঞ্চ অৰ্থাৎ ভাৰতবৰ্ষৰ প্ৰথমটো ছাবমেৰিন টুৰিষ্ট প্ৰজেক্টত লঞ্চ কৰিবলৈ গৈ আছে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নম্বৰ বি দুৱাৰ্কা আৰু দুৱাৰ্কা হৈছে গুজৰাটৰ এখন চহৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ ফিমেল চিটা ডেট ৰিচেণ্টলি গেভ বাৰ্ড অফ থ্ৰী কাপ ইন কোণ নেশ্যনেল পাৰ্ক ইন মধ্য প্ৰদেশ অৰ্থাৎ মধ্য প্ৰদেশৰ কোণ নেশ্যনেল পাৰ্কত অলপতে এগৰাকী ফিমেল চিটাই তিনিটা পোৱালি দিবলৈ সক্ষম হৈছিলে আৰু সেই চিতাগৰাকীৰ নাম কি ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নম্বৰ এ আছা এইখিনিতে আৰু এটা প্ৰশ্ন হ'ব পাৰে যে কোনো নেশ্যনেল পাৰ্কত চিটা ৰিলকেশ্যন কৰা হৈছিলে আৰু সেই চিটা কোনখন দেশৰ পৰা অনা হৈছিলে তেতিয়াহ'লে হ'ব নামেবিয়া আৰু চাউথ আফ্ৰিকাৰ পৰা চিটা অনা হৈছিলে মনত ৰাখিব আমি ইয়াতে শব্দ এটা পাইছোঁ কাপ বুলি আৰু এই কাপ শব্দটো কেতিয়াবা সুধিব পাৰে পৰীক্ষাত যে বাঘৰ পোৱালীক আমি কাপ বুলি জানো নেক্সট কুৱেশ্যন ৱেৰ ইজ ইণ্ডিয়াছ ৰিচেণ্টলি ইন'গেটেড ফাৰ্ষ্ট অল গাৰ্ল সৈনিক স্কুল অৰ্থাৎ ভাৰতবৰ্ষৰ প্ৰথমখন ছোৱালী সৈনিক স্কুল উদ্বোধন কৰা হৈছে কোন ঠাইত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি বৃন্দাবনত নেক্সট কুৱেচন হু ইজ নৌন এজ কুইন অৱ মিলেট অৰ্থাৎ কুইন অৱ মিলেট নামেৰে কাক জনা যায় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ৰাইমাটি ঘৰীয়া তেওঁ উৰিষ্যাৰ হয় তেওঁ ত্ৰিছটাতকৈ অধিক ৰেয়াৰ মিলেট সংৰক্ষণ কৰিছিলে আৰু মহিলাসকলক ইয়াৰ বিষয়ে সজাগ কৰিছিলে যে এই খেতি কেনেধৰণে কৰা হয় নেক্সট কুৱেশ্যন নেইম ইণ্ডিয়াজ ফৰ ছ'লাৰ পাৱাৰ ভিলেজ অলছ' ন'ন এছ চান টেম্পুল অৱ চালুকীয়া এৰা অৰ্থাৎ ভাৰতবৰ্ষৰ প্ৰথমটো ছ'লাৰ পাৱাৰ গাঁও কোনখন হয় সম্পূৰ্ণ ছ'লাৰ পাৱাৰ গাঁও হয় ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নম্বৰ এ মধেৰা আৰু মধেৰা গুজৰাটত অৱস্থিত নেক্সট কুৱেশ্যন উইথ হুইচ কাণ্ট্ৰি ইণ্ডিয়া চাইন এগ্ৰিমেণ্ট ফৰ এক্সপ্লৰেচন এণ্ড মাইনিং লিথিয়াম অৰ্থাৎ ভাৰতবৰ্ষই কোনখন দেশৰ লগত এগ্ৰিমেণ্ট কৰিছে যে লিথিয়াম মাইনিঙৰ কাৰণে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নাম্বাৰ বি আৰ্জেণ্টিনা হয় নেক্সট কুৱেচন হোৱাট ইজ দ্য নেইম অফ এছাল ৰাইফল ৰিচেণ্টলি লঞ্চ বাই দ্য ডি আৰ ডি ইউ অৰ্থাৎ অলপতে ডি আৰ ডি ইঅ'ৰ দ্বাৰা এটা ৰাইফল লঞ্চ কৰা হৈছে আৰু সেই ৰাইফলটোৰ নাম কি ইয়াৰে শুদ্ধটো হ'ব অপশ্যন নাম্বাৰ এ উগ্ৰাম এইটো হৈছে ইণ্ডিজিনিয়াছলি ডেভেলপ কৰা ৰাইফল হয় নেক্সট কুৱেশ্যন উইট চিটি ৰেকৰ্ড দ্য লংগেষ্ট ছ'লাৰ লাইট লাইন ইনষ্টলেশ্যন অৰ্থাৎ কোনখন চহৰে আটাইতকৈ দীঘলীয়া লা চ'লাৰ লাইট ইনষ্টলেশ্যনৰ কাৰণে ৰেকৰ্ড কৰিছে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নম্বৰ এ অয়োধ্যা নেক্সট কুৱেশ্যন ইন টুৱেণ্টি টুৱেণ্টি ফ'ৰ উইথ কাণ্ট্ৰি উইল চেয়াৰ দ্য ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ কমিটি এণ্ড হোষ্ট ইট থাৰ্টি ছিক্স ছেয়ন দুহেজাৰ চৌবিছ বৰ্ষত কোনখন দেশৰ দ্বাৰা ইউনেস্কৰ ৱৰ্ল্ড হেৰিটেজ কমিটি হাউচ কৰা গৈছে ইয়াৰে শুদ্ধটোৰ হ'ব অপশ্যন নম্বৰ এ ইণ্ডিয়া আৰু এই মিটিংখন অৰ্গেনাইজ কৰা হৈছে নতুন দিল্লীত নেক্সট কুৱেশ্বন উইথ চিটি শ্বেয়াৰ দ্য ক্লীনেষ্ট চিটি টাইটেল এট দ্য ছচ ছন এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অৰ্থাৎ স্বক্স চৰ্বক্ষণ এৱাৰ্ড দুহেজাৰ তেইছ বৰ্ষত অলপতে ঘোষণা কৰা হৈছিলে ইয়াত আটাইতকৈ ক্লীনেষ্ট চিটি টাইটেল কোনখন চহৰৰ দ্বাৰা পাবলৈ সক্ষম হৈছে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন নাম্বাৰ চি চৰি অপশ্যন নম্বৰ বি হ'ব ইন্দোৰ আৰু চুৰাট নেক্সট কুৱেশ্যন দ্য অয়োধ্যা ইণ্টাৰনেশ্যনেল এয়াৰপ'ৰ্ট ইনগেটেড বাই পি এম মোদী ইজ নেইম আফ্টাৰ উইচ অফ দ্য ফলয়িং ছেইণ্ট অফ ইণ্ডিয়া অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা অযোধ্যাৰ যি ইণ্টাৰনেশ্যনেল এয়াৰপ'ৰ্ট আছে তাক উদ্বোধন কৰা হৈছিলে এই ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টটো কোনজন ভাৰতবৰ্ষৰ ছেইণ্টৰ নামত নামাকৰণ কৰা হৈছে ইয়াৰে শুদ্ধটো হ'ব অপশ্যন নম্বৰ বি মহৰ্শি বাল্মিকী